গতিকে সেই বেদবিলাকে বেদবিলাক কি কাৰ কি কৰে জিকাৰ খাই উঠে গতিকে সেই বেদবিলাকে যেতিয়া জিকাৰ খাই উঠে তেতিয়া কি হয় বেদবিলাকৰ শিৰোমণিবোৰ প্ৰভু ভগৱন্ত তেওঁ চৰণ কমলত বেদ থাকে শিৰোমণি কোন হ'ব পাৰে ভগৱন্ত আৰু সেই ভগৱন্তৰে সাক্ষাৎ বাংময় ৰূপ আমাৰ সন্মুখত বিদ্যমান গতিকে কি কৈছে মহাপুৰুষ গুৰু মাধৱদেৱে সকলোকে পাঠ কৰি আছে অ বেদ শিৰোমণি যাৰ চৰণ বিকাশে বেদ শিৰোমণি যাৰ চৰণ বিকাশে পুহি প্ৰভু গোপ ৰূপে বালক মাজে বেদ শিৰোমণি যাৰ চৰণ বিকাশে অৰ্থাৎ বেদ শিৰোমণি কি বেদ শিৰোমণি হৈছে সাক্ষাৎ শ্ৰীমদ ভাগৱত এই শ্ৰীমদ ভাগৱততে কি আছে যাৰ শ্ৰীচৰণ প্ৰকাশ হৈছে এই কথা কোনে কৈছে ৰজা পৰীক্ষিতে কাক কৈছে কুকক কৈছে কেতিয়া কৈছে সাতদিন ভাগৱত শুনাৰ পিছত কৈছে কি বুলি কৈছে কি বুলি কৈছে সাতদিন ভাগৱত শুনাৰ পিছত ৰজা পৰীক্ষিতক কুকে সুধিছে হেই ৰজা তোমাৰ সকলো শুনা হ'লনে মনৰ পৰা তোমাৰ সমস্ত সংশয় মৃত্যু হৈ যে প্ৰথমতে আছিলে সেইটো আঁতৰি গ'লনে আৰু তোমাৰ কিবা মোক সুধিবলগীয়া আছেনে তেতিয়া ৰজাই কৈছে সেইবোৰ মোৰ আৰু শুনিবলগীয়া মোৰ মনৰ সকলো সংশয় এতিয়া তেতিয়াহ'লে আপোনাক আৰু সুধিবলগীয়া মোৰ একো নাই তেতিয়াহ'লে তুমি মোক কোৱাচোন এই ভাগৱত শুনি তুমি কি পালা পৰম শান্ত মনে তৰণৰ উপায় বিচাৰি ৰজা পৰীক্ষিত মহাভাগৱত বুলি ভাগৱতে যাক বৰ্ণনা কৰিছে মহামুনি শোকৰ পৰা প্ৰত্যক্ষভাৱে শ্ৰীমদ ভাগৱত কথা শুনিছে আমিতো আৰু তেনেকৈ শুনিবলৈ নাই পোৱা সেই পৰীক্ষিতে ৰজা শোকক উত্তৰ দিছে সেইবোৰ গুৰু মই দুটাই কথা পালোঁ চাওক সাতদিন পঢ়ি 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 ৰজাই কৈছে মাত্ৰ মই দুটা কথাই পালোঁ তাৰ বাহিৰে ভাগৱতত মই একো নাপালোঁ বুলি কি পালা নিৰ্গুণ কৃষ্ণৰ নাম গুণ আৰু ভগৱন্তৰ অভয় দোকান তাৰ বাহিৰে ভাগৱতত একোৱে নাম প্ৰত্যেকটোৰ উদ্দেশ্য প্ৰত্যেকটো কথাৰ দৰ্শনেই নিৰ্গুণ কৃষ্ণৰ নাম গুণ আৰু ভগৱন্তৰ অভয় দোকানী তাত বাহিৰে ভাগৱতে কি বুলি কৈছে মই আপোনালোকক শ্লোকটো কৈছোঁ দুইটা শ্লোকে এইটো দ্বাদশ স্কন্ধত ভাগৱতৰ মহাত্মৰ পৰীক্ষিতৰ মুখ্যলা ভাগৱত মহাত্ম পৰীক্ষিতৰ মুখ্যলা তাত লিখা আছে অ ৰাম অভয় ব্ৰহ্মক আপুনি দেখাইলা কথাখিনি চিন্তা কৰি চাব কৈ আছে কোনে পৰীক্ষিতে অ ৰাম অভয় ব্ৰহ্মক আপুনি দেখাইলা অ তাহান্তে হৈলা প্ৰৱেশ তক্ষক মৃত্যুক লাগি গুৰু মূৰ নাহি ভয় আৰু লে গতিকে হে গুৰু মোৰ তক্ষকৰ কাৰণে মোৰ ভয় আৰু আৰু আউৰয়ে কোৱা ন শুনিবা কলাগি অ
প্ৰয়োজন নাহি বাপ, কৃষ্ণ গুণ নাম বেতিৰেকে মই পৰামেৰু হুৱে নয়া। এটা কথা কৈ দিলোঁ যে মোৰ আৰু কোনো কথা শুনিবলগীয়া একো নাই, কৃষ্ণ গুণ নাম বেতিৰেকা মই এৰু হবে আলাপ, কাৰণ কৃষ্ণ গুণ নামহে ভাগৱতত আছে। আৰু এটা বস্তু পাইছোঁ মই বোলে কি, ওৰাম পৰম অভয় ব্ৰহ্ম ক কৃষ্ণৰ চৰণ, ওৰাম দেখাইলা মোক আপুনি গুচি লয় অজ্ঞান হৈল জ্ঞান নিষ্ঠ, অনিষ্টে কহুমহা মুনি। আৰু মই ভগৱন্তৰ অভয় দুখানিছি চৰণে দেখিলোঁ। এই এইখিনি দৰ্শন কৰি ভাগৱতৰ মাজত শ্ৰৱণ কীৰ্তন কৰি এইখিনি দৰ্শন কৰিলোঁ আৰু কৃষ্ণ গুণ নাম মই হৃদয়ত ল'লোঁ, গতিকে মোৰ সকলো অজ্ঞান দূৰ হৈ গ'ল প্ৰভু গুৰু মোক আৰু তৰুণৰ পাই দিয়ক মই তৰি যাওঁ। তেতিয়া ৰজা পৰীক্ষিতে ক'লে, পৰীক্ষিতৰ কথা শুনি পোকে চিন্তা কৰিলে যে ৰজা আৰু, কাৰণ তেওঁ আৰু ইয়াৰ পিছত কৃষ্ণ গুণ নাম আৰু নকয়, তেওঁ তৰিবই লাগিব, কাৰণ এইখিনিৰ পৰা আৰু যদি কিবা কাৰণত কিবা বিষয়ৰ কথা আহি যায় আকৌ তেওঁ বন্দী হৈ যাব, গতিকে তেওঁৰ আৰু মুক্তি ইতিমধ্যে হৈ গ'ল। মুক্তি ইতিমধ্যে হৈ গৈ তেওঁ কি কৰিলে, নৈখনৰ সিপাৰত থিয় হ'ল। থিয় হওঁতে ভগৱন্ত গুৰুখে পৰীক্ষিত কি কৰিলে, পৰীক্ষিতক দেখুৱাই দিলে যে চোৱা সেয়া তোমাৰ আচপাৰযোৰ আৰু তুমি ইয়াতে থিয় হৈ থাকা, এই তক্ষকে খুটি আছে। তক্ষকে কি কাম কৰিলে, পৰীক্ষিতৰ হৈ তক্ষকে কি কাম কৰিলে, পৰীক্ষিতৰ হৈ তক্ষকে কি কাম কৰিলে, ভাগৱতে কি বুলি কৈছে, তক্ষক আহি ভাগৱতৰ পৰীক্ষিতৰ চৰণত শ্ৰীচৰণত দংশন কৰিলে। আৰু তেতিয়া কি কৰি বুলি কি কৰিলে কৈছে জানিছে, হো শৰীৰ কৈৰি পায়া আচন্ত ব্ৰহ্মকে অ পুত্ৰ ৰেখে কৰ্ম আৰিষি কৰিলা তক্ষকে, পুত্ৰ ৰেখে কৰ্ম আৰিষি কৰিলা তক্ষকে, পুতেকে যিটো কাম কৰে সেইটোৱে তক্ষ, পুত্ৰ ৰেখে কৰ্ম আৰিষি কৰিলা তক্ষকে, পুতেকবিলাকে কি কাম কৰে, গতিকে শ্ৰী চৰণক গতিকে সেনেকুৱা ভাগৱত, সেনেকুৱা শ্ৰীচৰণ প্ৰভু ভগৱন্তৰ শ্ৰীচৰণত ভাগৱতত প্ৰকাশ হৈছে। বেলেগ বাকীবিলাক কোনো শান্তি সকলোৱে টানি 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 আনি এটাতেই থৈছে, এই কৃষ্ণ গুণ নাম ল'লেহে ভকতে আনন্দ পাব, আৰু সেয়ে উদ্দেশ্য ভাগৱতৰ, আনন্দৰ মাজেৰে পৰম ব্ৰহ্ম পোৱা, পৰম দুৰ্বোধ আত্মতত্ব তাৰ জ্ঞানাৰ্থ হৰিজত লীলা অৱতাৰ ধৰা তুমি কিবা মই তাহানো চৰিত্ৰ সুধা কিন্তু তাতে কিৰা কৰা দীনবন্ধু চাৰি পুৰুষাৰ্থ সমৰ তিনৰ সমকৰ, গতিকে সেয়া ভাগৱত শাস্ত্ৰ। আৰু এই প্ৰভুৱে যত নেকি বেদ শিৰোমণি যাৰ চৰণ প্ৰকাশে, এই প্ৰভুৱে কি কৰিছে, অ চল নচলাই নুপুৰব যাই মধুৰ মধুৰ হাসে, ইমান ওচৰলৈ লৈ আহিছে মহাপুৰুষ গুৰুজনাই তেৰাৰ শ্ৰীচৰণত ভাৰত শত কোটি প্ৰণাম, মহাপুৰুষ গুৰু মাধৱদেৱে ভগৱন্তক ইমান ওচৰ চপাই আনিছে, এইবিলাক যেতিয়া অন্তৰেৰে পঢ়িব উপলব্ধি কৰি যায়, সেই ভগৱান য'ত বেদ শিৰোমণি যাৰ চৰণ বিকাশে, সেই ভগৱান চল নচলাই নুপুৰব যায় মধুৰ মধুৰ হাসে প্ৰাণ গোৱালি পাৰাতে নাচে, সেই ভগৱন্ত এই অনন্ত কোটি ব্ৰহ্মাণ্ডৰ মালিক ভগৱন্ত আমাৰ ওচৰতে ওচৰলৈ কোনে আনি দিছে, মহাপুৰুষ গুৰু দুজনাৰ এয়া মানে অনবদ্য সৃষ্টি, অনবদ্য দৰ্শন শক্তি, অনবদ্য ৰচনা শক্তি, কোনো সেই সময়ৰ সমসাময়িক কোনো ধৰ্মগুৰুৱে এনেকুৱাকৈ ভগৱন্তক ওচৰ চপাই ভকতৰ ওচৰ চপাই আনিব পৰা নাই বা পৰা নাই, কোনোৱে পৰা নাই, কি নাম কি চৈতন্য দেৱ কোনো পৰা নাই তেওঁলোকৰ,
কারণ এলোকের গোটেখিনি সহজ সরল করে আমার ভিতর সুমাই দিব পারে। আমি করিয়ে থাকো নয় বা বন্ধ বাবস্ত বাথান শব্দটা আমি ব্যবহার করিয়ে থাকো আমার ওসরতে লাগি থাকা এখন গাঁও, কিন্তু সেই বাথানোর কথাও বাথান হিসেবে লিখি থাকি চাকসু যে আমি ওসরতে গলে পামহে। গোবর্ধন বলে জায়গায় আছে, কিয় যে ওসরতে গলে ভগবান তো তার খুঁজকিটা দেখিমে, নামটো অহার লগে আমার মনটো উৎফুল্লিত হয়ে যায়। গোবর্ধন কত যাবে, গোবর্ধন গোবর্ধনের পাহাড়, গোবর্ধন বলে কয়ার লগে দেখুন কৃষ্ণর কিনা খুঁজকিটার কথা মনে, বাথান বলে কয়ার লগে দেখুন কিনা যে যে নহোক আমার ভিতরলে কি ভাবতো আহ ভাবতি ভগবান ছ ভাবেই ভগবান। গতিকে এয়া ভাগবতর উপস্থাপনের কথা, আর ভাগবতর উপস্থাপনের কথার পর আজ অল্প মানে কিছু হব অল্প কাহ গজেন্দ্র উপাখ্যানটি অল্প আলোচনা করি, আলোচনা করি কৃষ্ণ কৃষ্ণ গজেন্দ্রর স্তুতি আর গ্রাহ গজেন্দ্র তা অতি আধ্যাত্মিক আলোচনা হল কৃষ্ণ অতি আলোচনার বিষয় যে গ্রাহ রজা ইন্দ্রদুন্ন কাহিনী কৈছে যে রজা ইন্দ্রদুন্ন আহি এইটো জন্মত গ্রাহ হব লগা হয়েছিল আর হৈ হৈ নামৰ বহু নামৰ ৰজা ইন্দ্ৰদুন্ন গজেন্দ্ৰ হবলগীয়া হৈছিল আর বহু নামৰ গন্ধৰ্বজন গতিকে সেই কৈছে ভাগৱত আখ্যানে কৈছে আর ভাগৱত আখ্যানত মহাপুৰুষ গুৰুজনাই প্ৰথমতে ত্ৰিকুট বৰ্ণনা দিছে আৰু দেখা যায় যিবিলাক গজেন্দ্ৰৰ ক্ষেত্ৰত বৰ্ণনা আছে ভাগৱতত ঠিক জীৱৰ বৰ্ণনাই গজেন্দ্ৰৰ বৰ্ণনা ইয়াত আৰু এটা কথা বাবান্দ বাণ্যত্ৰী সমস্ত আপোনালোকক জনাওঁ যে ইয়াত আৰু এটা ডাঙৰ আদৰ্শ আছে সেয়া হৈছে ভগৱন্তৰ কৃপাৰ পাত্ৰ অকল মনুষ্যই নহয়, ভগৱন্তৰ কৃপাৰ পাত্ৰ হ'বলৈ তেওঁ শৰীৰ নাচায় আত্মা চায়, আত্মাৰ কথাহে জানে তেওঁ শৰীৰৰ কথা নেজানে। সেইকাৰণে মহাপুৰুষ গুৰুৱে মাধৱদেৱে কৈছে যে জ্ঞান শূন্য আদি পশুপক্ষী জাতিয়ে যে তাতে পশুপক্ষীবিলাকত মনুষ্যতকৈ পাঁচতত্ব কম থাকে অর্থাৎ উনৈশতত্ব থাকে, গতিকে তাকো হে প্রভু তুমি কৃপা করিছা, কৃপা করে উদ্ধার করিছা, উদ্ধার করাই নহয় বৈকুণ্ঠলৈ নিছা, গতিকে জ্ঞান শূন্য আদি পশু পক্ষী জাতিয়ে তাকো অনুগ্রহ করি আছা কৃপা মই এবে জানি হলি শরণ বপিলো তোমাক আমাক তোমাৰ তেজিতে উচিত। গতিকে এই গ্রাহ আমিবিলাকো এক প্রকার এই মায়ার আবর্ত করে গ্রাহর লেখিয়ে হৈছো। আর কাল নামের যেটো গ্রাহ গজেন্দ্র লিখে আছো, আমি কাল নামের যেটো গ্রাহ সেই কালক গ্রাহে আমাকো ঘিরি আছে, কালক গ্রাহে ধরি সবাকো দম করে নাহি গেছে তনুজ্ঞান, কালক গ্রাহে আমাক ক্ষণে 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 আর এই যে গ্রাহে খাই আছে আহারটু কি ছয় রিপুর ছয় নলিকাই দি কাললৈ আহার যায়, ছয় রিপু ছয়ডাল নলিকাই দি কলৈ যায় কালে আহার কাম কুলু মুহ মন মৎসর্য
বেশি কামত মত্ত হয়ে থাকলে কি কয়? আয়ুষ গলো। বেশি লোভিয়া লেগে ভাই আয়ুষ কাম নকরি। মো বেশি ধরলে কি হল? আয়ুষ যায়। গতিকে এই ছয়ডাল নলিকাটি কাললৈ যায়। আর গজেন্দ্রও জীবরূপী গজেন্দ্র সেই ছয়ডাল নলিকাটি কাললৈ কইছে যে কি গাহর বাঁধিল বল পিয়া স্বাদ পানি। গজেন্দ্র উপাখ্যান গুরুজনে লিখিছে অতু বেলি গজেন্দ্রর বল হইল হানি। কিয় জীবর বলটো কমি কিয় যায়? এই ছয় রিপুয়া তেওঁর বলটো টানি লৈ আহে, আজি কলৈ লৈ যায়? কালরূপী গ্রাহর ভিতরলৈ। ফলত গ্রাহর বল বাঢ়ি আহে আর গজেন্দ্রর বল পড়ি আহে। সহস্র বৎসর যদি যুযুব প্রয়াসে জানি নহু বন্দী বইলু বিধা তারকা। গতিকে জানি নহু বন্দী বইলু বিধা তার পাশে, অর্থাৎ এই যে ছয়টা ৰিপুৰে ভগৱন্তই সেই ছয় ৰিপুৰে জীৱটোক লাহে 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 বান্ধি লৈ আহে আৰু বান্ধি লৈ সেই কালক অষ্টম কৰি দিয়ে। আৰু সেই জীৱক সেই গ্ৰাহৰূপী জীৱক মনুষ্যৰূপী জীৱক প্ৰভুৰ পৰম কৃপাৰ পাত্ৰ হ'ব পাৰে। হয় বিষয় সংসাৰত পৰিলে প্ৰতিটো জীৱই বিষয়ৰ আগত আবদ্ধ হৈ পৰে, এইটো সঁচা কথা। গজেন্দ্ৰ পৰিছে, আমিও পৰিম, যিহেতু আমি সংসাৰী জীৱ। কিন্তু সংসাৰী জীৱ হ'লেও প্ৰভুৰ কৃপাৰ পাত্ৰৰ কাৰণে তেওঁ ৰাস্তা ৰাখিছে। সেই ৰাস্তা কিন্তু সম্পূৰ্ণকৈ ৰাখিছে, সেই ৰাস্তাৰে আমি যাব লাগে আৰু ভগৱন্তৰ শিষ্যক শৰণ ল'ব লাগে। আমাৰ লগত এইটো কথা যে গজেন্দ্ৰৰ লগত যদি তেওঁ পশু হয় তেওঁ চাৰি তত্ত্ব নাথাকে। সেই চাৰি তত্ত্ব হৈছে জ্ঞান, জ্ঞান তত্ত্ব, জ্ঞান ইন্দ্ৰিয়। জ্ঞান ইন্দ্ৰিয় গোটেইখিনিৰ পশুৰ নাম, বাকী মনুষ্যৰ নিচিনা বাকীখিনি জ্ঞান ইন্দ্ৰিয়খিনিহে নাই, পাঁচটা। বাকী ঊনৈশ তত্ত্ব আছে। কিন্তু মনুষ্যৰ আকৌ তাতকৈ বেছি পাঁচ তত্ত্ব আৰু বেছি। গতিকে সেই কাৰণে মনুষ্যৰ কাৰণে আৰু সহজ প্ৰভু ভগৱন্তৰ কৃপাৰ পাত্ৰ। গতিকে গ্ৰাহক কি কৰিছে, গজেন্দ্ৰে গজেন্দ্ৰক যেতিয়া গাহে ধৰিলে তাৰ কোন আছিল? এয়া ইন্দ্ৰদুম্ন ৰজা। তেওঁ আশ্ৰমত ধ্যান কৰি থকা অৱস্থাত ইন্দ্ৰদুম্ন ৰজাই ঋষি আশ্ৰমত প্ৰৱেশ কৰিছিল। ঋষি যেতিয়া আশ্ৰমত ধ্যান কৰি আছিল, অগষ্টিমুনিয়ে তেওঁ আশ্ৰমত ধ্যান কৰি আছিল। ধ্যান কৰি থাকোঁতে তেওঁ ঋষি আশ্ৰমত প্ৰৱেশ কৰিছিল। নহয়, ইন্দ্ৰদুম্ন ৰজাই নিজৰ ৰাজসভাত বসে আৰু তেতিয়া তালৈ অগষ্টিমুনি আহিছে। আৰু অগষ্টিমুনিক দেখি ইন্দ্ৰদুম্ন ৰজা গোপত গঙাটো হৈ ৰৈ আছে, কাৰণ তেওঁ বিষ্ণু ভক্ত। তেওঁ ভিতৰত অহংকাৰে আবদ্ধ কৰি ৰাখিছিল। মহামহামুনিবিলাকে এজন ভক্তক, এজন লোকক দেখিলেই গম পাই যায় তেওঁ কি ভাৱত, কি চিন্তাত, কি ভাৱত বিভোৰ হৈ আছে। ইন্দ্ৰদুম্ন ৰজায়ো বৰ এটা গোপতে গঙাটো মুনিৰ প্ৰতি তেওঁ অকণ মানে সৎকাৰ নকৰাৰ ফলত অগষ্টি মুনিৰ খং উঠি গৈছে। খং উঠি গৈ যাতে যিমানে বিষ্ণু ভক্ত নহওক মনত ৰাখিবি সদায় নমস্যজনক সদায় নমস্য কৰিব লাগিব, সদায় সেৱা সৎকাৰ কৰিব লাগিব। গতিকে তই যেতিয়া সেইদৰে তেতিয়া তেওঁ অভিশাপ দি দিছিল, যা অহা জন্ম তই এনেকুৱা মহামত্ত অহংকাৰী গজেন্দ্ৰ অৰ্থাৎ হাতী হ'ল, তো হস্তিমত্তই লগ লাগিছে। কিন্তু হে প্ৰভু ভগৱান, ভগৱন্তৰ যি গুণ নাম, এইখিনি যি মাহাত্ম, কোনো
জন্মতে ক্ষয় নহয়, বেলেগ বস্তু ক্ষয় হব, কিন্তু এই জন্মত আমি যিখিনি প্ৰভুৰ কৃপাত কৃষ্ণ কথা শুনি যিখিনি কৃষ্ণ নাম গুণ আমি হৃদয়ত বান্ধি ললোঁ, এয়া পৰম ধন বুলি কৈছে। ই কেতিয়াও ক্ষয় নহয়, ই বৰঞ্চ প্ৰতিটো জন্মৰ কাৰণে ইয়াৰ উদাহৰণ ভাগৱতত ভৰি ভৰি উদাহৰণ আছে, ভৰি ভৰি উদাহৰণ। ৰজা ভৰতক চাওক, ৰজা ইন্দ্ৰদ্যুম্নক চাওক, প্ৰতিটো জন্মতে কি হয়, ইয়াৰ লগত যোগ হৈ যায়, বাকীবিলাক বস্তু কিন্তু ক্ষয় হয়, কিন্তু হৰি ভক্তি কেতিয়াও ক্ষয় নহয়, পাপ পুণ্যও ক্ষয় হয়, পুণ্য বাঢ়িব পাপ কমিব, পাপ কমিব পুণ্য বাঢ়িব, কিন্তু হৰি ভক্তি সদায় সদায় যোগ হয়, এইটো জন্মত য'ত শেষ হ'ল তোমাৰ পিছৰ জন্মত তাৰ পৰা আৰম্ভ হ'ব। উদ্ধৱক চাওক, ৰাম জন্ম তেতিয়া শেষ কৰিলে, কৃষ্ণ জন্ম তাৰ পৰা ধৰিলে, কৃষ্ণ গতিকে এই ৰজা ইন্দ্ৰদ্যুম্নই যি ভগৱন্তৰ সেইটো জন্মত ভগৱন্তক সেৱা কৰিলে, ভাগৱতক হেৰি কৰিলে, স্তুতি কৰিলে, গতিকে সেই ইন্দ্ৰদ্যুম্ন ৰজাই পিছৰ জন্মত থাকক, আৰু সেইকাৰণে তেওঁ অভিশাপ পালে। কি হ'ল, তেওঁ জন্মটো অধোগামী হ'ল, ৰজাৰ পৰা তেওঁ আহি অসুত পৰিলে, এইটো অধোগামী জীৱন বুলি কৈছে। অসুৰ পৰা আৰু তলত বহুত আছে, বহুত আছে, 84,00,000 নৰক আছে, এইবিলাক নৰক চব। মনুষ্য জীৱনেই শ্ৰেষ্ঠ, শ্ৰেষ্ঠ স্থানত মনুষ্য জীৱন আছে, আৰু 84,00,000 তললৈ গুচি গৈছে, পশু হ'বলগীয়া, জ্ঞান নাই। আৰু সেই ৰজাক ইন্দ্ৰদ্যুম্নই যেতিয়া গজেন্দ্ৰ হ'ল, হস্তিনীবিলাকৰ লগত যেতিয়া ক্ৰিয়া কৰি থাকিলে, আৰু আন এটা ঘটনা হৈছে যে হুহু নামৰ এজন গণ্ডৰ, তেওঁ কি কৰিলে, কাণ্ডটো যে তেওঁ কৰিলে কি, ঋষিৰ তপ জপ কৰি থকা ঋষি স্নান কৰিব গৈছে, ঋষিয়ে ঋষিয়ে যেতিয়া স্নান কৰিবলৈ গ'ল, স্নান কৰিব যেতিয়া গৈছিলে, স্নান কৰি আছিল ঋষিয়ে, আৰু ঋষি যেতিয়া স্নান কৰি আছিলে, তেওঁ বুৰ মাৰি লগৰবিলাকক লগত দেখাই, চাবি মই ঋষিক এতিয়া ভয় খুৱাম, মই ঋষিক ভয় খুৱাম, এইবুলি কিছুমানে বহুত বুৰ মাৰিব পাৰে নহয়, বুৰ মাৰি গৈ তলে তলে গৈ খাপ মাৰি ধৰিলে, ঋষি কৃষ্ণ নাম স্মৰণ কৰি আছে, কৃষ্ণ নাম জপি আছে, স্নান কৰিব, তেতিয়া ঋষিয়ে ভাবিলে মোক ঘৰিয়ালে ভৰিত কামুৰি ধৰিলে, ৰাম কৃষ্ণ কৰি তেওঁ লৰ মাৰিলে, লৰ মাৰি দেখে নহয় পাৰত উঠি, এইটো হুহু নামৰ এটা গন্ধৰ্ব, হুহু নামৰ এটা গন্ধৰ্ব, তেতিয়া ঋষি পাৰৰ পৰা হাত দিলে, বোলে যা তই যি বৃত্তিৰে মোক ভয় কৰিছিলি, অহা জন্মত তই সেই বৃত্তিৰে থাকিব লাগিব, আৰু তেতিয়া হুহুৱে আহি দেৱল ঋষিৰ ভৰিত খাবত মাৰি, দেৱল ঋষি আছিল নামটো, দেৱল ঋষিৰ ভৰিত খাবত মাৰি, হে গুৰু মোক অলপ ক্ষমা কৰ, বোলে যা তই যেতিয়া মোৰ নিজৰ ভুলৰ কথা স্বীকাৰ কৰিলি, মই কি কৰিম, মই তোমাক এটা বৰ দিলোঁ, বোলে তই যেতিয়া জন্ম মুক্তি হ'ব কেতিয়া তোৰ এই সাপৰ পৰা, যে তোৰ সাপৰ পৰা তেতিয়াই মুক্তি হ'ব যেতিয়া তোৰ কৃষ্ণৰ পৰশ পাবি, যেতিয়া তই কৃষ্ণৰ হাতৰ পৰশ পাবি তেতিয়াহে মুক্তি হ'ব, তাৰ বাহিৰে তোক আৰু মুক্তি দিয়াব কোনেও নোৱাৰে, এইবুলি হুহু নামৰ গন্ধৰ্বটোক হাত দি থৈ গতিকে চাওক বাপ মান্ধৱ, এই সমস্ত ইয়াতে ডাঙৰ দৰ্শন এটা কৃষ্ণ, মোৰ কথাটো ভগৱান আগবাৰো পাঠলৈ কৃষ্ণ কথা, গজেন্দ্ৰৰ স্তুতি আৰু উদ্ধাৰ, অ ৰাম তৃতীয়ত গজৰাজে স্তুতি কৰিবন্ত তুষ্ট হোৱা হৰি, অ ৰাম তই কে আহি মন
গ্রাহতে গজেন্দ্র উদ্ধার করিবা দেবলসা পত জল গ্রাহকতারি ও নিগরতি ব্যাসভূত শুনা পরীক্ষিত অ বুঝি উই সময়ত অপরিয়ানি শীত ইদি মাজে সাবধান পরিবন্ত মতি জপিলা পরম মন্ত্র করিয়া ভক বারে বারে ভাগবতে এটা কথা কিন্তু সুখিয়ে দি থাকে ইয়াতো তাকেই কথাটো পালে সপক্ষে যে কি কৈছে ইয়াতে হিতি মাজে সাবধান করিবন্তমতি জপিবা পরম মন্ত্র করিয়া গতিকে কৃষ্ণ কথা খুব সাবধানে আমি শুনিম খুব সাবধানে এইখিনি কথা একদম আনন্দ চিত্তে শুনিম কোনো ইয়াতে কারো কথা চিন্তা করব না কৃষ্ণ কথা আমার ভগবন্তই মায়ের রশিদাল কিছু মোর কারণে খুলি দিছে যা মূল কথা শুনিবিতো তোক মায়ার ৰচিডাল মই শুনিম আৰু কিছু সময়ৰ পিছত আৰু মই টান মাৰি লৈ গুচি গতিকে ইয়াত মায়াত আবদ্ধ হোৱাৰ কোনো কথাই গতিকে গতিকে অৰাম পূৰ্বজন্মে তিন দুন শিকি লন্ত হে সি অৰ্থে সময়াসী অপৰিলাম ন পূর্বজন্মত ইন্দ্রজুন্নই যি যি কথা শিকিছিলে সেইবিলাক আহি ইবার মনত পৰিল কেতিয়া যেতিয়া বিপদত পড়ে বিপদত পড়লেহে মনত পড়ে কৃষ্ণলৈ মহাভারতের প্রথমতে এটা কথা আছে যে বিপদত পড়লে সকলোৱে কৃষ্ণক স্মরণ করে আৰু সম্পদত যদি প্রথমে পাহৰিবলগীয়া বস্তু আছে সেয়া আছে কৃষ্ণ সম্পদ সুখ পালে প্রথমে যদি পাহৰিবলগীয়া আছে সেয়া হৈছে কৃষ্ণ আৰু সম্পদটো যদি কৃষ্ণ স্মরণ করে তার বিপদ হওয়ার কোনো কারণেই না থাকে মহাভারত যে ঈশ্বর যার রক্ষক তাহার কাক ভয় ভকতর প্রতিকার ঈশ্বরে করে ঈশ্বর যার রক্ষক তার কারো ভয় না কাকো ভয় না প্রহ্লাদর নাছিল ধ্রুবর নাছিল কি ভয় আছে এটা তো পার মার মুক মারিবি মোর শরীরটুক মারিবি মার মোর লগত নাম আছে নহয় মোর লগত নাম আছে নহয় মই কি ভয় করি রাখে যদি রাখে নামে রাখিব মোর হরি নাম আছে মোর কৃষ্ণ নাম আছে মুখত মার মারিবি সকলো কৰি চালে প্ৰহ্লাদে কিবা অস্ত্ৰ লৈ ঘূৰিছিল নে হাতত নে জুই লৈ কিবা ভয় কৰিছিল নে পৰ্বতলৈ পৰিবলৈ যাওঁ সেই কৰিছিল কিবা কৰিছিল নেকি একোতো নাছিল প্ৰহ্লাদৰ লগত প্ৰহ্লাদৰ লগততো একো নাছিল প্ৰহ্লাদৰ লগত এটাই বস্তু আছিল সেই হৈছে হৰিনাম আৰু হৰিনামে প্ৰহ্লাদক চবতেই ৰক্ষা কৰিছিল গতিকে চবতে ৰক্ষা কৰিছিল গতিকে গতিকে প্ৰহ্লাদৰ নিচিনা গজেন্দ্ৰৰ নিচিনা আৰু গজেন্দ্ৰ কৰিছিল কি যে ইন্দ্ৰদ্যুম্ন ৰজাৰ এই আগৰ কথাবিলাক তেওঁৰ জমা আছে গতিকে সেই অৰ্থে তেওঁ কি কৰিব পাৰিছিল ভগৱন্তক স্তুতি কৰিব পাৰিছিল আৰু বাবান্ধৱ আয়ুত্ৰ সমস্ত একেদিনী কথাই আপোনালোকে চাওক যে শ্ৰীকৃষ্ণ আহি একেজন কৃষ্ণ কুণ্ডে ধৰি তৰক তুলিলা গ্ৰাহক সময় ধৰি চক্ৰে ধৰি দেখোন চিৰিলা গ্ৰাহামুখ কৃষ্ণৰ প্ৰসাদে গজেন হস্তি ঘুষি দ্বৈত চতুর্ভুজ রূপ হইলা গলে মানে আমার হাতে চারি অস্ত্র লইলা আর গজেন্দ্র একেখিন
একখিনি মুহূর্তত একখিনি কথা গজেন্দ্র কিন্তু বৈকুণ্ঠলৈ গল, কিন্তু কি হল যে তজু পরখনে গাহে সাপক নিষ্ঠা দি দিব্য রূপে ধরি স্বর্গক গই লালরি, কিয় একেখিনি সময়তে একেখিনি কার্যতে একজন প্রভুয়ে হরি অবতার বলে কেছে, এই যে হরি অবতার সেয়া হয়েছে প্রভু ভগবন্তর হরি অবতার, আর হরি অবতার এইটু কামেই করেছে, নরসিংহ অবতার সেইটু কামেই করেছে, এটা হরি অবতার, ইয়াতো কইছে ভাগবতে কইছে যে ইয়া হরি অবতার মেধাতিথি আর হরিণ হরিণ গর্ভ তাতে হরিণ জন্ম ভাগবত বর্ণনা আছে, মেধাতিথি দেবতা বর্ণনা আর হরিণ গর্ভ এখানে হরি অবতার, গতিকে কি হল কারণ চাও আপনাদের গজেন্দ্রে কি করলে শরণ ললে, গজেন্দ্রে শরণ লৈছে কৃষ্ণক, কৃষ্ণক কি করলে কুণ্ডে ধরি পদ্মপুত্র উপরক তুলি গজেন্দ্রে শরণ লইলা তাহি হরি বলে, শরণ নহলে কাকু একো করব না, শরণ ললে জানিছিলে আগের কথা মানে শরণ লওয়ার বাইরে মোর আর উপায় নাই, অশরণীয় হলে বৈকুণ্ঠ তথা ভগবন্ত নোহার শরণ তাৎপর্য তাত লেখা আছে, এইখানে ভাগবতর কীর্তনের দুই নম্বর পর্যায়তে দিছে গাহকচন্দ্র অজামী রূপেখ্যান প্রথম হরিনামর মহিমা দুই নম্বর দিছে, প্রহ্লাদ চরিত্র তিন নম্বর দিছে প্রহ্লাদ, তারপর প্রহ্লাদ চরিত্র আছে এক মানে হরিনামত বিশ্বাস ভরসা, তারপর আহিছে শরণ, কিন্তু শরণ লব লাগিব, বিশ্বাস ভরসা করলেও নহব শরণ লব লাগে, সেইখানে শরণ দেখছে গাহকচন্দ্র যদি শরণ লয় পশু হলেও সেইকারণে মহাপুরুষ গুরু মাধবদেবে লিখেছে জ্ঞান পুনয়াতি পশু কি জাতি তাকু অনুগ্রহ করিয়া সাকৃপা মই, হে প্রভু গজেন্দ্র রকম পশু আছিল কিন্তু শরণ গল কারণে বৈকুণ্ঠর পারিগণ হয়ে গল, আর সেই কারণে কি লিখেছে আবে জানি হরি কি করলে শরণ পকিলু, তুমি যদি গজেন্দ্রক তরিছা মোক কিয় নতরাবা, তোমার তো শরণ লইছো নহয় আমার তোমার তেজিতে উচিত ন, ঘোষাবিলাক এনে লিখা মে গুরুজনে সর্বপরিবক্ত জ্ঞান কটু অলপো এই কাহিনী প্রধানতকৈও এই তত্ত্ব দর্শনের কথাবিলাক চিনে, গতিকে শরণ আমার কারণে প্রথম দ্বার, শরণ হয়েছে এল পি স্কুলত নাম থাকিলেহে আপনার ইউনিভার্সিটির নাম থাকিব, যদি এল পি স্কুলতে নাম নাই আপনার ইউনিভার্সিটির কোরপা নাম থাকিব, বিচারি ফুরিলে হব নাকি, আপনি কই ফুরিলে হব নাকি, তাকে আপনার পর্যায়টো কি এল পি স্কুলত নামটো থাকিব লাগিব মূল হয়নে নহয়, ঘরের ওসরতে থাকা মোট এল পি স্কুল মোট নাম তো মানে লিখব লাগবে, তেতিয়া আপনি ইউনিভার্সিটির নাম তো বিচারিব পারিব, রহে মানে ইউনিভার্সিটির ডিগ্রি ললো, কিন্তু যদি আপনার এল পি স্কুলতে নাম নাই এল পি স্কুল হচ্ছে আমার শরণ পর্যায়, তুমি ভগবানের তো নাম পাবা যদি তুমি গুরুত শরণ লইছা, গুরু এনেকুৱা আদর্শ মতে গৈছা, কিন্তু তুমি এল পি স্কুলতেই নাম নাই তার নাম বিচারি করলে কি হব, তুমি যিমানেই যি নকালে সিগনিফিকেন্স তাত দিব ইয়ার পরে সিগনিফিকেন্স সার্টিফিকেট কর দিব, এনেকা কথা নাই শরণে লওয়া নাই বিভিন্ন ধরনের, গতি এয়া আছে আমার এক শরণ তত্ত্বর কথা, গতি এ আমার শরণ পাৎপর্যর কথা, গতি গ্রাহর গজেন্দ্রর ক্ষেত্রটা এনেকা হল আর কায়ে নমস্কার করি বাকনু হে পাত্র হি কারণে মনে নমস্কার করু মাত্র,
মতে কৃষ্ণ তো জ্ঞান হইয়া তার সম্ভাষণ বিষয়ে শন দিবে হরাম নমো নমো চৈতন্য মূৰ্তি সনাতন যাৰ সকামত দেহ আদিৰ চেতন তাৎপৰ্যপূৰ্ণ কথা দেহবিলাক কেনেকৈ চৈতন্য হৈ পৰে আমাৰ পৰম চৈতন্য ভিতৰত নাথাকিলে দেহবিলাক দেহটোৰ একো কামেই নাই আমি দেহটোৰ কামেই নাই আমি দেহটোকে ভাবি আছোঁ পৰম চৈতন্য যেতিয়া ভিতৰত থাকিব বা তেতিয়াহে দেহটোৰ বাকীবিলাক ইন্দ্ৰিয়ৰ কাম আছে বাকীবিলাক নহ'লে একো কামেই নাই ওৰাং সিদিত কাৰণ ৰূপে প্ৰকাশিয়াচন্ত পুনুষ প্ৰণাম হেন ওৰাম প্ৰভু ভগন্ত যদি বোলা পুৰুষ প্ৰকৃতি দুয়োজন তাৰে সেই কাৰণে শুনা প্ৰসিদ্ধ বচন ঐটো সংকয়ৰ শুনা উত্তৰ সোহন প্ৰকৃতি পুৰুষ ৰূপে দেৱনাৰায়ণ ইয়াতে মই কনচেপ্ট অকণমান তৈয়াৰ কৰি লওঁ কথাখিনি যে প্ৰকৃতি পুৰুষৰ কথা আৰু মহাপুৰুষ গুৰুজনায়ো লিখিছে যে প্ৰকৃতি পুৰুষ দুয়ো নিয়ন্তা মাধ সমস্তৰে আত্মা হৰি অৰাম পৰমবান প্ৰকৃতি পুৰুষ প্ৰকৃতি পুৰুষ কি প্ৰকৃতি পুৰুষ হৈছে আমাৰ প্ৰত্যেকৰে দেহটোৱেই প্ৰকৃতি আৰু পুৰুষ আত্মাই পুৰুষ আত্মাই পুৰুষ আৰু দেহটোৱেই প্ৰকৃতি আৰু প্ৰকৃতিৰ বিনাশ আছে পুৰুষৰ বিনাশ নাই প্ৰকৃতিৰ পৰিৱৰ্তন আছে পুৰুষৰ পৰিৱৰ্তন নাই প্ৰকৃতিৰ খণ্ড বিখণ্ড আছে পুৰুষৰ নাই প্ৰকৃতি একে নহ'ব পাৰে কিন্তু পুৰুষ একে দেহটোৱেই প্ৰকৃতি সেইকাৰণে মহাপুৰুষ গুৰু মাধৱদেৱে কৈছে যে প্ৰকৃতি পুৰুষ দুয়োৰো নিয়ন্তা মাধৱ দেহটোকো নিয়ন্ত্ৰণ কৰে আৰু আত্মাটোকো নিয়ন্ত্ৰণ কৰে বহুতে কনচেপ্টটো ভুল কৰে তিৰোতা আৰু পুৰুষ কয় কিন্তু স্ত্ৰী যদি হয় তেতিয়া স্ত্ৰীত আপুনি পুৰুষ ক'ত দেখাব পুৰুষত প্ৰকৃতি ক'ত দেখাব সকলোৰে প্ৰকৃতিটোহে বেলেগ কৈছো নহয় প্ৰকৃতিৰ বেলেগ আছে পুৰুষৰ বেলেগ নাই পুৰুষে আত্মা আৰু এই দুটাকে দেহটো আৰু ভিতৰত আত্মাটো দুয়োটাকে কিন্তু প্ৰভু ভগৱন্তই নিয়ন্ত্ৰণ গতিকে সেইকাৰণে ইয়াতে কৈছে যে তোমাৰ কিবা সংশয় আছে নেকি প্ৰকৃতি পুৰুষৰ কথাটো ক'লো তেতিয়া কৈছে হৰাম প্ৰকৃতি পুৰুষ ৰূপে দেৱনাৰায়ণ গাঁৱে গাঁৱে প্ৰৱেশিয়া অযোধ্যা বিয়া নমো নমো ভগৱন্ত হে নমেশ্বৰ অ ভগৱন্ত কৃষ্ণৰ অ তুমি যিহেতু পৰমেশ্বৰ হবে জগত ৰাম কাৰ্য কাৰণ সৃষ্টি প্ৰলয় যতে সাক্ষী ৰূপে যিটো দেৱ অৰাম দেখিছা তোমাৰ পতে ৰাম যাৰ দৃষ্টি কদাচিতো নাখনাহি কহি সেইটো সাক্ষী সন্ত সমস্তে বোল হৰাম আপোন প্ৰকাশে যিটো প্ৰকাশ কৰন্ত আনু সমস্তৰ চকু আদি প্ৰকাশন্ত সেই প্ৰভু ভগৱন্ত দেৱ কৃপা মই গ্ৰাহগস্থ মুখ স্বামী ৰাখি বেলা গতিকে এনেদৰে গজেন্দ্ৰই ভগৱন্তৰ শ্ৰীচৰণ
কোন বেমারা পদ্মগত পর্বত বুলি গজেন দেৱত বিপরীত স্তুতি কৰিছে পাপাণ্ডৱ ইয়াৰ স্তুতিটো বৰ্ণনা কৰিবলৈ আমাক নাই বুলিও কমেন্ট ছঘণ্টা খতম চালে ইমান তাৎপৰ্যপূৰ্ণ স্তুতি আৰু বহুতৰ পৰা বহুতলৈ গুচি কিন্তু আজি সকলোৱে এইবিলাক নহ'ব গতিকে বাপান্ত ভাই ভাতৃ সমস্ত আমি স্তুতিটোৰ বিষয়ে থমকাই আৰু কথাখিনি কওঁ এতিয়া তাৰপিছত স্তুতিৰ পিছত ভগৱন্তই বৈকুণ্ঠৰ পৰা গৰুড়ক লৈ এটা এটা দৰ্শনৰ কথা আছে যে গৰুড় মানে কি গৰুড় কোন যি গৰুড় বাহন প্ৰভু ভগৱন্ত গৰুড় কোন গৰুড় কোন আপোনালোকে ষষ্ঠ স্কন্ধত নাৰায়ণ কবচত এটা ইংগিত আছে গৰুড় হৈছে বেদৰ ৰীতি নীতি বেদৰ ৰীতি নীতিৰ ওপৰত ভগৱন্ত পুৰুষ আহি যায় কি বুলি কৈছে নাৰায়ণ কবচত কৈছে অ বেদ মই গৰুড় কৃষ্ণৰ মুখ জান সমস্ত দুখত মুক অৰাম কৰা পৰি বেদ মই গৰুৰ কৃষ্ণৰ মুখ জান বেদৰ ৰীতি নীতিৰ ওপৰত ভগৱন্ত পুৰুষ আহে গতিকে ভগৱন্ত পুৰুষ যেতিয়া কিন্তু তাত কৈ দিছে তাত এটা তাৰ লগতে এটা দৰ্শন দি দিছে ৰীতি নীতি যদি ভ্ৰষ্ট হৈ যায় ৰীতি নীতি ভ্ৰষ্ট হৈ যায় যদি হৈছে গজেন্দ্ৰই কি ৰীতি নীতি মানিছে সেইটো পশু কিন্তু সেই ৰীতি নীতি ভকতৰ কাৰণে ভগৱন্তই সেই ৰীতি নীতি ভগৱন্তই দূৰতে এৰি থৈ ক'ত আহিলে ক'ত আহিলে যেতিয়া গৰুড়ৰ নামি হৰি পৰম বিক্ৰমে গৰুড়ৰ পৰা নামিলে ভকতে যেতিয়া আৰ্তনাদ কৰি মাতিব ধৰিছে মৃত্যুত কাতৰ কৰি তেতিয়া তেওঁ আৰু ৰীতি নীতি নেচায় স্মৰণ কৰিছে ভকতে আহিব লাগে তেওঁ ৰীতি নীতি চাই থাকিলে হ'বনে সজ্জাগত অৱস্থাত এটা জীৱই পৰি আছে পৰি মাতিছে প্ৰভু ভগৱান মোক ৰক্ষা কৰা তেওঁ গা ধোৱা নাই হ'বনে নহ'ব তেওঁ যদি একত্ৰ শৰণ হৈ ভগৱন্তৰ শ্ৰীচৰণত দ্ৰুপদীৰ নিচিনা অৰ্পণ কৰি দিছে অলপ আগতে কোৱাৰ প্ৰসংগ তেওঁ ৰীতি নীতি নাচায় সেইকাৰণে গজেন্দ্ৰক ৰীতি নীতি চোৱা নাই আৰু সেইকাৰণে গৰুড়ৰ নামি হৰি খোজকাঢ়ি গুচি আহিছে খোজকাঢ়ি ভগৱন্ত পুৰুষ নাহে কিন্তু ভকতৰ কাৰণে তেওঁ বেদৰ ৰীতি নীতিও মানি সেইকাৰণে মহাপুৰুষ গুৰু মাধৱদেৱে কৈছে ও হরি নাম কীর্তনত নাহি কাল দেখ পাত্র নিয়ম সংযম একো বিধি কেবল হরির নাম কীর্তন করন্তে জানা সমস্তকে কার্য হুয়ে কি দি নিয়ম সংযম বিছনত থাকিলে মানিব মানিলে হব না ইফালে দেহা যাওঁ যাওঁ গা ধোৱা নাই মই নামখিনি নলওঁ নহ'ব স্মৰণ কৰা তুমি নিয়মৰ কথা বাদ দিয়া ভগৱন্তই নীতি নীতি বাদ দি গুচি আহিব তোমাৰ ওচৰত ৰীতি নীতি বাদ দি গুচি আহিব তোমাৰ গজেন্দ্ৰক সেইটোৱে কৰিলে খোজকাঢ়ি গুচি আহিলে ভগৱন্ত সাধাৰণতে খোজকাঢ়ি নাহে বেদৰ ওপৰত আহে ৰীতি নীতিৰ ওপৰত আহে গতিকে খোজকাঢ়ি আহিবলগীয়া হ'ল শৰণ তত্ত্ব দৰ্শন তত্ত্ব ৰীতি নীতি তত্ত্ব আৰু মুক্তি তত্ত্বৰ কথা দশম স্কন্ধত তেওঁ গ্ৰাহকজনক ঘূৰি ঘূৰি গতিকে সেই বাবা নহয় মাত্ৰ সমস্ত আমি গতিকে বেদৰ কথা এইখিনিত আহিছে ৰীতি নীতিৰ কথা আহিছে গতিকে আমি সেইকাৰণে মহাপুৰুষ মাধৱদেৱে কৈছে সেইটোক ধাক্কা দি বহুতেও আমালৈ উল্টা মানে প্ৰশ্ন কৰে যে ৰীতি নীতি নাই আপোনালোকে ৰীতি নীতি নাখাৰে হৰি নামৰ কীৰ্তনত নাহি এটা স্মৰণতন কৈছে বিশ্বৰ ঘোষা এটাত কৈছে
বোধহয় 662 নম্বৰ ঘোষাটোত আছে, আপোনালোকে চাব, ঘোষাটো অলপ পাহৰি গ'লো। তাত কেইটা কথা কৈছে যে স্মৰণত কোনো নিয়ম নাই, হৰিনাম স্মৰণ কৰিবলৈ সময়ত তোমাৰ নিয়মৰ কোনো নেথাকে। এটা যোগী তব কিবা হৰি মুহূৰ্ত দুৰ্যোগ দেখা কাৰণে এইটো শ্লোকত আছে, কিবা নিবিহিলা স্মৰণ বুলি ছশ সেনেকুৱা নম্বৰত আছে, গতিকে আপোনালোকে চাই তাতে আছে। তাৰমানে স্মৰণ কৰাৰ সময়ত কোনো ধৰণৰ ৰীতি নীতিৰ নিয়ম নাই। কিন্তু আমি এতিয়া সামাজিকভাৱে আমি সামাজিক এটা নিয়ম নীতিৰ মাজত, গুৰু দুজনৰ আদৰ্শ নিয়ম নীতিৰ মাজত কৰিছোঁ। কিন্তু স্মৰণৰ সময়ত তুমি আৰু গা ধুলা নে, গা নোধোৱা কি অৰিছা নে নাই সেইটো চাবলৈ তোমাৰ সময় নাই। সেইকাৰণে স্মৰণত দেখুৱাই থৈ দিছে তাত ৰীতি নীতি, সেইকাৰণে তাকে কৈছে হৰিনামৰ স্মৰণত নাহি কাল দেখ পাত্ৰ নিয়ম সংযম আকৌ বিধি। সেইটোত কোনো নিয়ম সংযম কথা নাই, গতিকে এই আদৰ্শৰে আমাৰ আগবাঢ়িছে কৃষ্ণ। গতিকে ৱৰাম ঈশ্বৰৰ দুৰ্বোধতা বুলিবে কমনে অপ্ৰাৰ্থনা কৰন্ত অৰাম কৰুণৱ চনে। গতিকে গজেন্দ্ৰক এনেদৰে গজেন্দ্ৰই যেতিয়া আঁতৰ হৈ প্ৰাৰ্থনা কৰিছে, জীৱ এটাৰ সেই কুৰ্তত সেয়া এটা প্ৰাৰ্থনা হয়, আৰু সেই প্ৰাৰ্থনাৰে সেই সময়ত প্ৰভু ভগৱন্তই গজেন্দ্ৰক আহি উদ্ধাৰ কৰিছে। পাৰিষদ যিটো নদী, পাৰিষদ যিটো নদী বৈকুণ্ঠ প্ৰাৰ্থনা, আৰু তাৰপিছত গ্ৰাহক স্বৰ্গলৈ গৈছে। পাৰ্থক্যটো বুজি পালেই বাপ্পানে বাগৰ সমস্ত যে শৰণ, তাত শৰণ দত্ত দেখা, শৰণ নহ'লে ভগৱন্তৰ শ্ৰীচৰণত শৰণ লাগিব, তেওঁহে তেতিয়া তেওঁৰ কিবা পাত্ৰ হ'ব পাৰে। গতিকে আৰু তাত ৰীতি নীতিৰ কথাখিনি দেখুৱালে, অৰাম অনমো নমো নমো সমস্ত দে বৰ শিৰোমণি গুণ কাষ্টে ধালিয়া চা অৰাম বিজ্ঞানয়গণি আলোচনা আৰু বহল পৰিসৰ ভক্তি গমে আত্মজ্ঞান ভাৱনা ৰব নিবৰ্তিলা বিধি নিশে এধত কৌতু হলে ভক্তি সময় আত্মজ্ঞান ভাৱনা ৰবলে নিষেধিলা নীতি নিষেধ নিবৰ্তিলা বিধি নিষেধত কৌতু হলে ভাৱনাৰ বলত ভক্তি যেতিয়া আহি যায় তাত আৰু বিধি নিষেধ একো নাই। ভাৱনাৰ বলত যেতিয়া ভক্তিভাৱ আহি যায় তেতিয়া আৰু বিধি নিষেধ, গজেন্দ্ৰ আৰু বিধি নিষেধ এই মই পশু এই বুলি ভবা নাই, মোক জানো ভগৱন্ত ইচ্ছা, মই দেখোন জ্ঞান শূন্য দেখোন, মোক জানো সেই কৰিব তেওঁ ভবা নাই। তেওঁ ভাৱনাত যে মোৰ এই মৃত্যুৰ সময়ৰ পৰা মোক আৰু ভগৱন্তৰ বাহিৰে কোনেও মোক তৰাব নোৱাৰে, এইটো পূৰ্ব জন্মৰ সেই পুণ্যখিনিৰ কাৰণেহে গজেন্দ্ৰৰ মনলৈ আহিল, গজেন্দ্ৰৰ মনলৈ আহিল, নহ'লে গজেন্দ্ৰৰ এইখিনি কথা নাহিলে। হে বিশ্বৰ মই অৰাম প্ৰণাম মোহৰ সদৃশ আনে যত বসুচভাৱে মাত্ৰ শৰণ হয় হৈ এতে কেতে অবিদ্যাত কৰন্ত মুকুট প্ৰণাম কৈবল্লপতি বিপুল যুগুত সাংখ্য জ্ঞানত মুক্তি কৈবল্য বুলি। সেইকাৰণে আপোনালোকে শব্দটো হয়তো বিচাৰি পোৱা নাই পাব, সাংখ্য সাংখ্য যেতিয়া কপিল প্ৰভুৱে যেতিয়া দেৱহতী মাতৃ সাংখ্য জ্ঞান দিছে কৈবল্য মন তাৰমানে কৈবল্যই মুক্তি, একে কৈবল্যপতি মানে মুক্তিপতি, ভগৱন্ততো মুকুটিৰ মাতৃ
গতিকে সেই তাকে ইয়াতো কৈছে যে প্ৰণাম কবিৰ প্ৰতি বিপুল পৰাং নমো ভগৱন্ত মুক্ত নিৰ্মল সদায় অন্তৰ্যামী ৰূপে আছা অসবাতে লীলাই ভগৱন্তৰ এই গুণটোক ব্যাপক গুণ বুলিলে। গতিকে এই ব্যাপক গুণ সাধাৰণ মানুহৰ নাথাকে, অন্তৰ্যামী ভিতৰত প্ৰত্যেকৰে থকা যিটো গুণ সেয়াছে ব্যাপক গুণ, আৰু সেই গুণেৰে প্ৰভু ভগৱন্তই সকলোৰে মনৰ হেঁপাহ কথাটো বুজি যায়। কিন্তু মানুহে বুজিব পাৰেনে? নোৱাৰে। ভগৱানৰ পিছতে মানুহ, কিন্তু মানুহে বুজিব নোৱাৰে, অকল ভগৱন্ত গুৰুকেহে পায়। গতিকে এয়া হৈছে শৰণচন্দ্ৰৰ কিছু কথা। বাবন দাবাস্তম আমি লাহে লাহে আহি লৈ আহিছোঁ। আৰু কৃষ্ণ ৰাম নমো বৃন্দাবন চন্দ্ৰ গোপীৰ জীৱন সমস্তে উপায় তুমি অজানা নাৰায়ণ মই প্ৰপন্ন কয়েহি অৰ্থে শিকায়ো মুখ অৱস্থাতে ৰতি চৰণত হৈ আমাৰ অৱচন বুলি হেলা নোযোৱাই ভাগৱত গ্ৰন্থত বিচাৰি আক ঘোড় কৰি যুগক স্মৰণতে ধাতু যায় হাত তৰিবাৰ কিছু আশ্ৰয় বাই অ সাধু সংগে ৰাম নাম গাঁও আশা বিধি আপুনি পলাইব কলি আমাক আকৌ কলি যুগত জন্ম পাইছোঁ যেতিয়া আমি গুণময় ভাৱত কলিয়ে আমাৰ গাত প্ৰৱেশ কৰিছে। কোনো কলিমলৰ পৰা দুষ্ট কলি সৰ্বে সবাকো ধ্বংসয় চেতন নাহিকে জ্ঞান ইহাৰ ঔষধ সুধা ৰামৰ নাম বিনে নাহি। কলিযুগত জন্ম পোৱাৰ লগে লগে গুণময় ভাৱত আমাৰ কলি সোমাব, কিন্তু তাৰ কাৰণে সেই ৰোগৰ পৰা বাচিবলৈ আমি ঔষধ গুৰু যোজনা আমাক দি থৈ গৈছে, আমি ঔষধ খাব লাগে। সুধা ৰাম নামে ঔষধ খোৱা যদি কলিমলৰ পৰা বাচিব বিচাৰিছা। গতিকে ৰাম নাম যিমানে ল'ব কলিমলৰ পৰা আঁতৰি থাকিব, আৰু আপোনাৰ ওচৰলৈ কেতিয়াও কলি আৰু আহিব নোৱাৰে। কলিয়ে কৰিছে মই আৰু সেই ৰাজ্যত কেতিয়াও প্ৰৱেশ কৰিব নোৱাৰোঁ, কিন্তু এটা কথা মনত ৰাখিবা, পিতা ব্ৰহ্মাক কৈছে মই কেতিয়াও কৃষ্ণ ৰাজ্যত প্ৰৱেশ নকৰোঁ, তেওঁখন বেলেগ ৰাজ্য। তুমি যেতিয়া মোক সাপ দিলা যে যেতিয়াই কৰে কৃষ্ণ ৰাজ্যত প্ৰৱেশ কৰিবি তোৰ কিন্তু ধ্বংস অনিবাৰ্য, তই মৰিবি আৰু তোক পুনৰ মাৰিব নোৱাৰে। কিন্তু মোৰ ৰাজ্যলৈ যদি কৃষ্ণ ভকত আহে মই উদায় নাৰোঁ তাক, মোৰ ৰাজ্যলৈ যদি কৃষ্ণ ভকত আহে মই কিন্তু উদায় নাৰোঁ তাক, মই ঘূৰাই ব্ৰাহ্মণ সীমা পাৰ হৈ যদি তোমাৰ ৰাজ্যত প্ৰৱেশ কৰে সীমা আছে। সংসাৰী লোকবিলাকৰ কলিৰ কাৰণে সংসাৰী লোক বুলি নহয় আমাতৃসকলৰ এটা সীমা আছে, সেই সীমাৰ যদি পাৰ হৈ আহিছা উপায় নাই, কলিয়ে কৰিব এইটো কথাই। আমি সীমা পাৰ নহওঁ যেতিয়া আমি কৃষ্ণ ৰাজ্যৰ মানুহ হওঁ, আৰু যদি কৃষ্ণ ৰাজ্যৰ মানুহ নহওঁ তুমি দুয়োফালে আমাৰ হ'বলগীয়া একো, কিন্তু সীমাটো ভাগৱতে দেখুৱাই দিছে কলি ক'ত ক'ত জাগা দিছে তেনেকুৱা কথা। সেই বাবা আমাতৃ সমস্ত কালি যেতিয়া কাইলৈ যেতিয়া মহাপুৰুষ গুৰু গুৰুজনাৰ প্ৰপন্ন শিষ্য মহাপুৰুষ মাধৱদেৱৰ আবিৰ্ভাৱ মহোৎসৱ উপলক্ষে আমি 10 মিনিট সময় আমি ইয়াতে চমু চৰিতেৰে আজি ভাগৱত আলোচনা শেষ কৰিম। কালি অতি এইখিনি সুবিধা ভগৱন্তই তেতিয়া মিলাই ভকত সংঘৰ লগত কৃষ্ণ আৰু সেই চৰিত ভাগিলে তেতিয়া আমি ভাগৱত শেষ কৰিম। কৃষ্ণ কালি যিহেতু আমাৰ গুৰুজনাৰ আবিৰ্ভাৱ মহোৎসৱ, কৃষ্ণ মহাপুৰুষ গুৰু মাধৱদেৱে গণকুচিত থাকে আৰু পাত বাউকি লৈ তেখেত প্ৰতিদিনে লগত ঠাকুৰ সুখী আৰু এনেকৈ আহি আছে। এটা দিনত ঠাকুৰ এটা নাহি গুৰুজনা চতা এটা অকলে আহি আহি উচ্চ এজোপা আহত গছৰ তলত বগা শুদ্ধ বস্ত্ৰ পৰিধাৰণ কৰি এজন বগা
সন্ন্যাসীজনে আগেৰে গুৰুজনা তেতিয়া সন্ন্যাসীজনে সুধিছে, এই সুন্দৰ সুপুৰু কলৈ যোৱা? কৈছে যে আমি আমাৰ গুৰুৰ গৃহে যাওঁ। গুৰু কোন গুৰু? তেতিয়া ক'লে হীৰমণি ভূঞা মহাপুৰুষ শ্ৰী শংকৰে মোৰ শংকৰ গুৰু। তুমি তাৰমানে শংকৰৰ শিষ্য হয়, আমি সেৱা খাই মাত্ৰ বাৰু। তোমাৰ গুৰু তেৰাই মোৰ গুৰু। বোলে তেৰাৰ গুৰু, তেৰাৰ গুৰু কোন? ৰৈ দিব মইতো কেতিয়াও এই কথা সোধা নাই, আৰুতো সুধিবৰ মোৰ শক্তি নাই, মই কেতিয়াও এই কথা সুধিব নোৱাৰো। নহয় তুমি জানা দৰকাৰ, তুমি কি গছৰ ফল খাইছা, গছজোপাৰ বিষয়ে জনাটো দৰকাৰ হয়নে? হয়, কিন্তু গুৰুৱে কৃপা কৰা নাই, তদাৰ্থেহে আমি জানিবলৈ পৰা নাই। গুৰুৰ কৃপা হ'লে নিশ্চয় পৰা যাব, কিন্তু আমি মুখেৰে এই কথা কেতিয়াও সুধিব নোৱাৰো। মোৰ গুৰুজনক মই সুধিম আপোনাৰ গুৰু কোন, এনেকুৱা পৰামৰ্শ আদৰ্শ আমাৰ কুটীয় পৰম্পৰাত নাই। পাৰোচোন তুমি আজি যোৱা গুৰু, দুৱাৰ মুখৰ পৰাই সোনকালে যেনেকে অনকে আহে, আজি কিবা এটা লাগি আহিছে, আৰু সোধা যাব। আহিলে আহি তেতিয়া গুৰুৱে সুধিছে, বুঢ়াকো কিবা মনত অখুচি অখুচি ভাৱ লাগি আছে, জনালে ভাল পাওঁ, জনালে ভাল পাওঁ, যে মোৰ মনটো আজি অখুচিটো আপোনাক আজি জ্ঞাত কৰাব নোৱাৰো। কথা কোৱা, তুমি গোটেইখিনি কথা কোৱা, মই তোমাৰ অংশ দূৰ কৰি দিম। নহয় বা মোৰ তাৰমানে মহাপুৰুষ গুৰুজনে অলৰেডি জানিয়ে গৈছে কি কথা কব, জানিয়ে শুনিছে, তোমাৰ অংশ মই দূৰ কৰিম, তুমি মোক সোধাচোন। বোলে এনেকুৱা এনেকুৱা কথা হ'ল, মই আহি থাকোঁতে এনেকুৱা এনেকুৱা এগৰাকী সন্ন্যাসীয়ে মোক দেখা দিলে, আৰু দেখা দি এই কথাখিনিকে মোক আপোনাৰ পৰা জানি তুমি নক'লা কিয়? বোলে কি, অ সৰ্বতত্ত্ব ভকতত মই গুৰু মানো, ভকত গুৰুত বিনে আনক ভকতত মই গুৰু মানো, ভকত গুৰুত বিনে আনক নজানো। যিজন সৰ্বতত্ত্ব ভকত আৰু সেইজনেই মোৰ গুৰু, সেই বুলি নকলা কিয়? কোৱা হ'ব বাৰু, কিন্তু ঘূৰি যাওঁতে লগ নেপালে চলি গুঠিত উল্লেখ নাই। অৰ্থাৎ কিছুমানে কয় যে গুৰুজনাৰে এটা অবিভাৱ মূৰ্তি মাধৱ মহাপুৰুষৰ মনত শংখৰ ভাৱটো লাগি থকাত সেইটো দেখা দি মাধৱ মহাপুৰুষক সেইটো মানে মুখৰ পৰা ওলোৱাই। গতিকে সৰ্বতত্ত্ব ভকত কোন আপোনালোকে চাওক, সৰ্বতত্ত্ব ভকত আপোনালোকে চাওকচোন তাত প্ৰতিফলিত হৈ আছে। তাৰমানে আপোনালোকে চাওক, মহাপুৰুষ গুৰুজনা গুৰু, তেওঁ ঈশ্বৰ অংশ কথা, তেওঁতো কেতিয়াও ভকত পৰ্যায়লৈ আমি যোৱা আমি পোৱা নাই। কিন্তু মহাপুৰুষ গুৰু মাধৱদেৱৰ চাওক, কেইটা পৰ্যায় পাৰ কৰি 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 ভকত পৰ্যায় কমপ্লিট কৰিছে, সৰ্বতত্ত্বখিনি তেওঁ মহাপুৰুষ গুৰুজনাৰ পৰা লৈ লৈছে, লৈ কিনে কি কৰিছে, ভকত হৈছে। ভকতো ভকত কি, একেবাৰে এক নম্বৰ ভকত মহাপুৰুষ যিজনে গুৰুজনে কৈছে, ময়ে তুমি, তুমিয়ে মই, আমি ভিন্ন দেহ একাত্মা শৰীৰ, সেই ভকত কোন? মহাপুৰুষ গুৰু মাধৱদেৱ। আৰু ভকত হৈ তেওঁ কি হৈছে, পিছত
গুৰুভাৰ লৈ কি কৰিলে, গুৰুভাৰ ললে, সৰ্বতত্ব ভকত হৈ ভকত তত্ত্বৰ গোটেইখিনি জানি লৈ আকৌ মহাপুৰুষ গুৰুজনৰ আদেশ অনুযায়ী তেওঁ গুৰুভাৰ লৈ ললে। গতিকে ভকত গুৰু কোন? কাক ইংগিত কৰিছে? নাম কাৰো কোৱা নাই গুৰুজনে, কিন্তু ইংগিত কৰিছে যে সেইজন ভকত যিজনে ভকতৰ গোটেই সৰ্বতত্ব পৰিপক্কখিনি আৰু সেই পৰিপক্কতাখিনিয়ে মহাপুৰুষ গুৰু মাধৱদেৱে নাম ঘোষাত সমস্তখিনি অৰ্পণ কৰি গতিকে নাম ঘোষা পৰিলে অকল এটা তত্ত্বই নাজানিব, বা নাম তত্ত্ব জানিব, ভকত তত্ত্ব জানিব, গুৰু তত্ত্ব জানিব, দেৱ তত্ত্ব জানিব, চাৰি তত্ত্বই নাম ঘোষা আছে। কৃষ্ণ গতিকে দান্তে দিন ধৰো এৰি গোপাল চৰণে বনে কৃষ্ণৰ চৰিত পৰম অমৃত পনে নাহি কুটি কুটি যজ্ঞ জপ তীৰ্থ দান ৰেণু কোনোহে সমান কৃষ্ণ গুণ নাম ধৰ্ম অনুপাম আকষাৰ কৰি ধৰা আন দেৱ ধৰ্ম দূৰতে তেজীয়া কৃষ্ণ ত ভকতি উহি তত্ত্ব জানি চিন্তা চক্ৰ পানী অনাদৰিয়ান কাম কৃষ্ণৰ কিংকৰে ৰচিলা শংকৰে ডাকিব ৰাম ৰাম কৃষ্ণৰ কিংকৰে